আজমলৰ শেষ হকিয়নি অধিবক্তা এ কে তালুকদাৰৰ সংযত হওক অন্যথা জেললৈ যাব সাজু থাকক বদৰ দিন আজমল আজমলৰ মুখাহে খুলিছো কাপোৰ খুলিবলৈ এতিয়াও বাকী মন মুখ খুলিলে মুখ্যমন্ত্ৰী ৰক্ষা কৰিব নোৱাৰিব আজমলক দুদিন পূৰ্বে বদৰুদ্দিন আজমলক লৈ বিস্ফোৰণ ঘটাইছিল আজমলৰ একালৰ আইনী পৰামৰ্শদাতা তথা অধিবক্তা এ কে তালুকদাৰে আজমলক সংখ্যালঘু মুছলমানৰ ত্ৰাণকৰ্তাৰ বিপৰীতে প্ৰবঞ্চক আখ্যাৰে সংবাদ মাধ্যমত মন্তব্য কৰিছিল তালুকদাৰে বদৰুদ্দিন আজমল ডাঙৰীয়াই আজিলৈকে সুপ্ৰিম কোৰ্টত যিমানখিনি কেছ আছে নিজৰ ফালৰ পৰা এ আই ডি এফৰ ফালৰ পৰা বা তেখেতৰ এন জি অ' আসাম স্টেট জমিয়ত আজমল গ্ৰুপৰ ফালৰ পৰা বা আৰু বেলেগ বেলেগ মানুহৰ নামৰ যোগেদি ফাইল কৰিছে তেখেতে বেকআপ কৰিছে বুলি যিটো তেখেতে দাবী কৰি থাকে সেইটো 95% ভুৱা আৰু মিছা অধিবক্তাগৰাকীৰ এই অভিযোগৰ পিছতেই জমিয়তৰ আইনী কোষৰ অধিবক্তাক কাষত বহোৱা এ কে তালুকদাৰৰ সকলো কথাই ভিত্তিহীন বুলি মন্তব্য ধুবুৰীৰ প্ৰাৰ্থীগৰাকীৰ যি জুনিয়ৰজনে ইয়াতে কৈছে তেখেতে সুপ্ৰিম কোৰ্টৰ ব্যক্তিগত মইনুল হক আৰু তেওঁৰ নিজৰ এই দুটা কেছৰ বাহিৰে সুপ্ৰিম কোৰ্টৰ কোনো কেছৰ ৰেকৰ্ডত তেওঁৰ নাম নাই বা তেওঁক নিযোগ কৰা হোৱা নাছিল এন আৰ চিৰ ক্ষেত্ৰত কওক পঞ্চায়ত চাৰ্টিফিকেটৰ ক্ষেত্ৰত কওক ৱাইৰ ক্ষেত্ৰত কওক যিমানবোৰ ইফেক্টিভ অৰ্ডাৰ সুপ্ৰিম কোৰ্টৰ পৰা হৈছে ইনশ্বাল্লাহ গোটেইবিলাক অৰ্ডাৰ আসাম ৰাজ্যিক জমিয়াত উলামাৰ কেছৰ পৰিপ্ৰেক্ষিতত হৈছে এন আৰ চিৰ ভিত্তিবৰ্ষ গোচৰ তাজমলৰ অধিবক্তা নাছিল তালুকদাৰ এই দুটা গোচৰ অধিবক্তাৰ তালিকাত তালুকদাৰৰ নাম নাই আজমলৰ প্ৰতিক্ৰিয়াৰ পিছতে পুনৰ সোমবাৰে গৰজি উঠিল অধিবক্তা এ কে তালুকদাৰ এন আৰ চি আৰু ভিত্তিবৰ্ষৰ গোচৰ নামত সংখ্যালঘু মুছলমানৰ ভোট আদায় কৰি ৰাজনৈতিকভাৱে আজমলে নিজক সুৰক্ষিত কৰি আহিছে বুলি মন্তব্য অধিবক্তাগৰাকীৰ অধিবক্তাগৰাকীৰ দাবী মুখ্যমন্ত্ৰীৰ নিৰ্দেশত আজমলে শিলচৰত খেলিছে ডাবল গেম ৰাজেশ শামক মানে হেৰি কৰাই পাৰ্টীৰ পৰা ওলাই দি যাব দি তৃণমূলক জইন কৰিব দিছে তাতে যদি ইউ ডি এফৰ কেণ্ডিডেট দিয়ে ৰাইজে গম পাই যাব যে বিজেপিৰ লগত মিলাব গাঁৱত সেইটো গম পাই যাব কাৰণে সেইটো পিছফালে দি বাওঁহাতে দি দিছে কেণ্ডিডেট তাতে বিজেপিক পাছ দিব কাৰণে ইমানখিনি দায়িত্ব লৈছে ইমানখিনি মজবুৰ তেখেতে হেল্প কৰিব কাৰণে মুখ্যমন্ত্ৰীৰ নিৰ্দেশত শিলচৰত টি এম চিক সমৰ্থন আজমলৰ আজমলক অন্তিম সকিয়নি দি অধিবক্তাগৰাকীৰ মন্তব্য মই মুখ খুলিলে মুখ্যমন্ত্ৰীয়ে সুৰক্ষা দিব নোৱাৰিব আজমলক কেৱল আজমলেই নহয় এ আই ডি এফৰ আন এগৰাকী বিধায়ক কৰিমুদ্দিন বৰভূঞাৰ বিৰুদ্ধে কেইবাটাও গুৰুতৰ অভিযোগ অধিবক্তা তালুকদাৰৰ নহ'লে তেখেতে ইমান মিছা কথা যে কৈ আছে বাৰ বাৰ গুহাত মিছা কথা কৈ আছে মই বদৰুদ্দিন চাবক ৱাৰ্ণ কৰি আছোঁ সাৱধান কৰি আছোঁ এতিয়াও মই আপোনাৰ অকল মুখা খুলিছোঁ এতিয়াও আপোনাৰ ইনাৰ ভিতৰৰ কাপোৰ খোলা নাই যদি ভিতৰৰ কাপোৰ খুলি দিওঁ যে আপুনি আপোনাৰ সান্দান লৈ আপুনি গোটেই জিন্দগী জেলত যাব লাগিব আপোনাৰ হিমন্ত বিশ্ব শৰ্মাই আপোনাক বচাব নোৱাৰিব গোটেই ইণ্ডিয়াৰ কোনো কোৰ্টে আপোনাক বেইল নিদিব বদৰুদ্দিন আজমলৰ বিৰুদ্ধে বহু ভয়ংকৰ তথ্য থকাৰ কথা সদৰি কৰি সময়ত সেই তথ্য ফাদিল কৰাৰ হুংকাৰ অধিবক্তা এ কে তালুকদাৰ ভিডিঅ' জাৰ্নেলিষ্ট প্ৰসন্ন দাসৰ সহযোগত নীলকমল কলিতাৰ ৰিপৰ্ট প্ৰাগ নিউজ